দেখি আজি গৌৰৱ গগৈ এইকাৰণেই সমৰ্থন কৰিছে কাৰণ তৰুণ গগৈৰ দিনততো ইমান অসাধাৰণ কাম সম্ভৱ হোৱা নাছিল গতিকে তেওঁলোকৰ মনতোতো ক'ৰবাত নহয় ক'ৰবাত হিংসা এটা আছে নহয় যে এক লাখ ল'ৰা ছোৱালীক আমাৰ চৰকাৰৰ দিনততো চাকৰি দিব পৰা নাছিলোঁ হিমন্ত বিশ্ব শৰ্মাক আমি ইমান নীতিকিং কৰোঁ আমি ইমান বেয়া বেয়া কথা কওঁ কিন্তু তেওঁ ভাবিব নোৱাৰা কামবিলাক কৰি আছে গতিকে মনততো অলপ হিংসা থাকিবই মই ভাবোঁ যে এইবিলাক হিংসাৰ প্ৰতিফলন কোনে ভাবিছিল যে এনেকৈ পঁচিছ হাজাৰ ল'ৰাক এখন মঞ্চত মাতি আনি এক লাখ টকা আমি দিব পাৰিম বুলি আগতেতো কংগ্ৰেছেও কৰিব পাৰিলেহেঁতেন প্ৰদ্যুৎ বৰদলৈতো নিজে উদ্যোগ মন্ত্ৰী আছিল বিমল বৰাৰ কি প্ৰয়োজন আছিলে তেওঁলোকে আজি হিংসাত কংগ্ৰেছৰ দিনত নিকা নিযুক্তি দিব নোৱাৰিলে গতিকে ক'ত পেপাৰ লিক হয় তাৰ শুঙি ফুৰে কিবা এটা আঁচনি কৰিলে তাৰ ভুল উলিয়াব খোজে গতিকে কংগ্ৰেছ এতিয়া পদূলি শুঙি ফুৰা এটা পাৰ্টিলৈকে ৰূপান্তৰ হৈছে লুৰিণ গগৈ এইবিলাক যি নেতা আছে এনে অসমৰ কথা কয় যোনে কচুতলিৰ এভিকশ্যনকো গৰিহণা দিয়ে তেওঁলোক কেনেকৈ অসম প্ৰেমী হ'ব পাৰে আজি কৰ্ণাটকৰ মন্ত্ৰীজনৰ এগেইনষ্টত কিয় নকয় যদি এজন বিজেপিৰ মন্ত্ৰী হ'লহেঁতেন এতিয়ালৈকেতো ছাল বাকলি চেলাই দিলেহেঁতেন এইজন যদি ভুলতে প্ৰিয়াংক খাৰ্গে কংগ্ৰেছ নহয় বিজেপি হ'লহেঁতেন ছাল বাকলি থাকিলেহেঁতেন জানো আমি মাপ খুজি তত নাপালোহেঁতেন লুৰিণ গগৈ অখিল গগৈৰ সংবাদমেলৰ যিটো অৱস্থা কৰিলেহেঁতেন ইমান জঁপিয়ালেহেঁতেন যে আমি ক্ষমা খুজি তৎ নাপালোহেঁতেন আমি তেওঁক যোগাযোগ কৰিবলগীয়া হ'লহেঁতেন যে আপুনি এটা ক্ষমা খুজি দিয়ক বুলি গতিকে আপোনালোকে নিজে বুজি পাওক যে জাতীয়তাবাদী কোন অসমক কোনে ভাল পায় কামে প্ৰমাণ কৰি গৈ আছে আৰু কামে প্ৰমাণ কৰি গৈ থাকিব দেখিয়ে আজি গৌৰৱ গগৈ এইকাৰণে সমৰ্থন কৰিছে কাৰণ তৰুণ গগৈৰ দিনততো ইমান অসাধাৰণ কাম সম্ভৱ হোৱা নাছিল গতিকে তেওঁলোকৰ মনতোতো ক'ৰবাত নহয় ক'ৰবাত হিংসা এটা আছে নহয় যে এক লাখ ল'ৰা ছোৱালীক আমাৰ চৰকাৰৰ দিনততো চাকৰি দিব পৰা নাছিলোঁ হিমন্ত বিশ্ব শৰ্মাক আমি ইমান নীতিকিং কৰোঁ আমি ইমান বেয়া বেয়া কথা কওঁ কিন্তু তেওঁ ভাবিব নোৱাৰা কামবিলাক কৰি আছে গতিকে মনততো অলপ হিংসা থাকিবই মই ভাবোঁ যে এইবিলাক হিংসাৰ প্ৰতিফলন কোনে ভাবিছিল যে এনেকৈ পঁচিছ হাজাৰ ল'ৰাক এখন মঞ্চত মাতি আনি এক লাখ টকা আমি দিব পাৰিম বুলি আগতেতো কংগ্ৰেছেও কৰিব পাৰিলেহেঁতেন প্ৰদ্যুৎ বৰদলৈতো নিজে উদ্যোগ মন্ত্ৰী আছিল বিমল বৰাৰ কি প্ৰয়োজন আছিলে তেওঁলোকে আজি হিংসাত কংগ্ৰেছৰ দিনত নিকা নিযুক্তি দিব নোৱাৰিলে গতিকে ক'ত পেপাৰ লিক হয় তাৰ শুঙি ফুৰে কিবা এটা আঁচনি কৰিলে তাৰ ভুল উলিয়াব খোজে গতিকে কংগ্ৰেছ এতিয়া পদূলি শুঙি ফুৰা এটা পাৰ্টিলৈকে ৰূপান্তৰ হৈছে লুৰিণ গগৈ এইবিলাক যি নেতা আছে এনে অসমৰ কথা কয় যোনে কচুতলিৰ এভিকশ্যনকো গৰিহণা দিয়ে তেওঁলোক কেনেকৈ অসম প্ৰেমী হ'ব পাৰে আজি কৰ্ণাটকৰ মন্ত্ৰীজনৰ এগেইনষ্টত কিয় নকয় যদি এজন বিজেপিৰ মন্ত্ৰী হ'লহেঁতেন এতিয়ালৈকেতো ছাল বাকলি চেলাই দিলেহেঁতেন এইজন যদি ভুলতে প্ৰিয়াংক খাৰ্গে কংগ্ৰেছ নহয় বিজেপি হ'লহেঁতেন ছাল বাকলি থাকিলেহেঁতেন জানো আমি মাপ খুজি তৎ নাপালোহেঁতেন লুৰিণ গগৈ অখিল গগৈৰ সংবাদমেলৰ যিটো অৱস্থা কৰিলেহেঁতেন ইমান জঁপিয়ালেহেঁতেন যে আমি ক্ষমা খুজি তৎ নাপালোহেঁতেন আমি তেওঁক যোগাযোগ কৰিবলগীয়া হ'লহেঁতেন যে আপুনি এটা ক্ষমা খুজি দিয়ক বুলি গতিকে আপোনালোকে নিজে বুজি পাওক যে জাতীয়তাবাদী কোন অসমক কোনে ভাল পায় কামে প্ৰমাণ কৰি গৈ আছে আৰু কামে প্ৰমাণ কৰি গৈ থাকিব